মনোচুম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু সদায় আমি বেঙেনা, আলু, তিতাকেৰেলা সদায় একে কিমান খাম। আজি ভাবিলোঁ অলপ বেলেগকৈ বনাম। তাৰ কাৰণে মই এই ধৰণে মানে তিতাকেৰেলাখিনি মই অলপ কাটি পেলাই নিমখত তিয়াই তাৰপিছত চেপি লৈছিলোঁ, পিছত ভালকৈ ধুই ল'লোঁ। আৰু বেঙেনাখিনিও মই কাটি পানীত তিয়াই থৈছিলোঁ, আলু বেঙেনা এইখিনি এই ধৰণে মই কটাৰীৰে অলপ ফুটা ফুটা কৰি দিছোঁ। তেতিয়া মানে যি মছলা হয়, নিমখ হয়, ভালকৈ সোমাই যাবগৈ। আৰু এই ধৰণে পূৰা মানে ভালকৈ গোটেইখিনি মই আলুৱে আৰু দুয়োফালে মানে ভালকৈ ফুটা কৰি ল'ব। আৰু এয়া চাওক গোটেইখিনি মই ভালকৈ কৰি লৈছোঁ। আৰু এতিয়া মই এখন প্লেট লৈছোঁ, লৈ পেলাই ইয়াত হালধি লৈছোঁ, জলকীয়াৰ গুড়ি লৈছোঁ, জিৰা ধনিয়াৰ গুড়ি লৈছোঁ, নিমখ লৈছোঁ, লৈ পেলাই অলপ মই আদা, নহৰু আৰু পিঁয়াজ, জলকীয়াৰ পেষ্ট লৈছোঁ। লৈ পেলাই মই এইখিনি ভালকৈ মিক্স কৰি ল'ম। ইয়াত মই একো পানী ব্যৱহাৰ কৰা নাই, অলপ যি পেষ্টত অলপ পানী আছিলে সেইটোৱে ৰাখিছোঁ। আৰু এতিয়া মই যিখিনি মই বেঙেনা, আলু কৰি থৈছিলোঁ, এইখিনি মই এই ধৰণে ইয়াত ভালকৈ লেটিয়াই মেলি লৈ ল'ম। এই ধৰণে পূৰা মানে লগাই ল'ব ভালকৈ। তেতিয়া মানে কি হ'ব, এতিয়া দেখাত যেন অলপ শুকান শুকান লাগিছে। আমি ইয়াত যেতিয়া ৰেষ্টত থ'ম, তেতিয়া কিন্তু নিমখৰ কাৰণে চব্জিৰ পৰা এনেই পানী ওলাই যাব। এতিয়া মই 5-10 মিনিটমান ৰেষ্টত থৈ দিম। আৰু এতিয়া মই তিতাকেৰেলাখিনিতো এই হালধি, নিমখ, জলকীয়া, তাৰপিছত এই পেষ্টখিনিও দিছোঁ আৰু জিৰা ধনিয়া দিছোঁ আৰু অলপ নিমখ দিছোঁ, কাৰণ আগতে নিমখ দি তিয়াই থোৱা আছিলে, যিহেতু তাত অলপ নিমখ থাকেই। সেইকাৰণে এইখিনি মই অলপ ভালকৈ মিক্স কৰি পেলাই ভালকৈ সানি লৈছোঁ, যাতে গোটেইখিনি ভালকৈ লাগি যায়, মছলা, নিমখ গোটেইখিনি ভালকৈ। এইখিনিকে আকৌ মই ৰেষ্টত নাৰাখোঁ, কাৰণ এইখিনি ৰেষ্টত ৰাখিলে ইয়াৰ পৰা পানী ওলাই যাব। সেইকাৰণে মই লগে লগে কেৰাহীখন পাতি পেলাই অলপ মিঠাতেল দি পেলাই ভালকৈ চাৰিওফালে মিঠাতেলখিনি মই লগাই লৈছোঁ। আৰু এতিয়া এইখিনি মই লগে লগে ইয়াত ট্ৰান্সফাৰ কৰি দিছোঁ কেৰাহীখনত, আৰু দি পেলাই ফ্লেমটো হাই কৰি পেলাই আৰু মই লগে লগে এইখিনি লৰাই ল'ম। আৰু ফ্লেমটো হাই কৰি অলপ দেৰি ভালকৈ লৰাই ল'ব। তাৰপিছত এইদৰে মেলি পেলাই থৈ দিব। আকৌ অলপ পিছে পিছে এই ধৰণে লৰাই থাকিব, নহ'লে জ্বলি যাব পাৰে, কাৰণ গেছটো অলপ হাই আছে। সেইকাৰণে মাজে মাজে অকল লৰাই থাকিব। এয়া চাওক অলপ অলপ ৰঙচুৱা হৈ আছে, কিন্তু এতিয়ালৈকে সিজা নাই। আৰু অলপ যেতিয়া পানীটো ইয়াৰ শুকাই যাব, তেতিয়া আমি গেছৰ ফ্লেমটো অলপ কমাই দিম। আৰু এই চাওক কিমান পানী ওলাইছে, দেখিছে ন? এইখিনি ৰেষ্টত দিয়াৰ কাৰণে আৰু নিমখে চব্জিৰ পৰা পূৰা পানী উলিয়াই দিছে। এতিয়া ইয়াত মই লৈছোঁ অলপ চাউলৰ গুড়ি লৈছোঁ, অলপ নিমখ লৈছোঁ আৰু অলপ জলকীয়াৰ গুড়ি লৈছোঁ। লৈ পেলাই এইখিনি মই অলপ ভালকৈ মিক্স কৰি লৈছোঁ। এইদৰে পূৰা মিক্স কৰি, ইয়াত আৰু মই একো মছলা ব্যৱহাৰ কৰা নাই, যিহেতু মই মছলা ইয়াত দিয়াই আছে। আৰু এতিয়া এইখিনি মই ইয়াত এই ধৰণে লগাই ল'ম। তেতিয়া খুব কুৰকুৰি হয়, খাবলৈ খুব ভাল লাগে মানে। এয়া চাওক, আৰু কোনো ঝামেলাও নাই যে বেচন ঘুলিব লাগে, কৰিব লাগে। ডাইৰেক্ট এই ধৰণে কৰি পেলাই ইয়াত দি দিব। আৰু এতিয়া মই অলপ লুটিয়াই দিছোঁ। চাওকচোন কিমান ধুনীয়া কালাৰ আহিছে। আৰু এই ধৰণে বনালে মাছ, মাংস একোৱে নালাগে, দাইল, ভাজিৰ লগত এই ধৰণে খাব পাৰে। আৰু এয়া চাওকচোন তিতাকেৰেলাখিনি কিমান ধুনীয়া হৈ গৈছে। আৰু আমাৰ তিতাকেৰেলাখিনিও হৈ গ'লগৈ। আৰু এতিয়া এইখিনি হৈ গ'ল, চাওকচোন নমাই দিছোঁ। আৰু এইখিনি মানে ভাত খোৱাৰ আগতহে ভাজি পেলাই খাব, বা যেতিয়া খাব হয় তেতিয়া ভাজি পেলাই খাব। আৰু এতিয়া মই ছেকেণ্ডখিনিও দি দিছোঁ, আৰু আলুখিনিও দি দিছোঁ। দি পেলাই এইখিনি মই ভাজি কৰি ল'ম। আৰু এয়া চাওক, এইখিনি অলপ লুটিয়াই দিছোঁ। আৰু এনেকুৱা যদি মানে ৰেচিপি সদায় বনাবলৈ হ'লে আগত এইখিনি মানে কৰি থৈ দিব, মছলা লগাই থৈ দিব। আৰু যেতিয়া ভাজি কৰিবলৈ হ'ব, তেতিয়া সেই সময়তে চাউলৰ গুড়ি লেটিয়াই মেলি তাৰপিছত ভাজি কৰিব, তেতিয়া বহুত ধুনীয়া হয়। আৰু চাওকচোন আমাৰ এইখিনি ৰেডি হৈ গৈছে, কিমান ধুনীয়া হৈছে। আৰু তিতাকেৰেলাখিনিও চাওক, এনেই খাব পাৰি।